পাঠ কৰিবলৈ লোৱা প্ৰণয় পত্ৰখনৰ শিৰোনাম অতদিন নিলিখা চিঠিখন কৰিজনীলৈ। রচনা কৰিছে প্ৰাঞ্জল নেওগে, পাঠ কৰিছো হেমন্ত উজাই। বাকরুদ্ধ কথাৰে স্বাকরুদ্ধ জীৱনত অবরুদ্ধ হৃদয়ৰ কাৰারুদ্ধ কাহিনীবোৰ কেতিয়াবা নিজে নিজে ওলাই আহে তোমার নামত এটা নীলা নীলা কবিতার আকারত। সেয়েতো অতদিন নিলিখা চিঠিখন এয়া লিখিবলৈ লৈছো নিঃশব্দে দুপর ৰাতি। সুসংবাদ বা দুঃসংবাদ একোৱেই নাই ইয়াত, সুখৰ খবৰ থাকিবলৈ শুকান মৰুত পৰি ৰ'ল অতৃপ্ত স্মৃতিৰ অলকানন্দা, দুখৰ খবৰ থাকিবলৈ পোহৰৰ আলিংগনে পুৰঠ নকৰা ওৰে হেতু জীৱন। পৰি অভিমান আবেগ আৰু অশ্ৰু ভৰা আমাৰ মিলনৰ মধুময় সময়বোৰক কি বুলি নামাকৰণ কৰিম, প্ৰতাৰিত মুগ্ধতা নে হুমুনিহৰ ধূসৰতা। তুমি পাহৰিছা নেকি বাৰু, তুমি যে মোক হাতত ধৰি লৈ গৈছিলা, অৰণ্য ভ্ৰমিছিলো, অন্ধকাৰ গহ্বৰ খেপিয়াইছিলো, পৰ্বত বগাই মসৃণ সমতলত ভৰি থৈছিলো, আয়ৈ কি যে সময়, কি যে হৃদয় বিদাৰক কাহিনী। স্ববিৰোধ অভিমানত মই মোৰ হৃদয়ৰ অনুভূতি হেৰুৱালো, কবিতাৰ শব্দ হেৰুৱালো, আৰু শেষত এয়া তোমাকো হেৰুৱালো। পৰি বজ্ৰ কঠিন কথাবোৰ কিয় কৈছিলা বাৰে বাৰে, বিষাদৰ সোঁৱৰণীৰ নিষ্ঠুৰ আলিংগনে দুচকুৰ পাৰ উপচাই জানাইচোন মোক অপৰূপা কৰে। কিয় কৰিছিলা মিছা অভিমান, হয়তো এয়া ধ্বংসযজ্ঞৰ পূৰ্ব সাধনা, পাৰিবা জানো এই অভিমানেৰে হত্যা কৰিব তোমাৰ অভিমানক, নিশেষ কৰি দিব আমাৰ মধুৰ সম্বন্ধ। পৰি হয়তো তুমি আজিও অনুভৱ নকৰা তোমাৰ যে নিভাঁজ প্ৰেম পালে মোৰ হৃদয়খন সেউজ হয় আৰু সেউজবোৰ সোণালী হয়। কিন্তু সেইদিনা তুমি ৰৈ থকা বিশ্বাসৰ ওখ ওখ পাহাৰবোৰৰ ফালে মই চাব পৰা নাছিলোঁ, যিদিনা মই পিয়াহত চট ফটাই গৰি ফুৰিছিলোঁ, যিদিনা মদ খাই বাগৰি ফুৰিছিলোঁ ৰাজপথত, সেইদিনাই এজাক ধুমুহাৰ শব্দই চিঞৰি আছিল মোৰ ক্লীব অস্তিত্বক, আৰু সেইদিনাই মোৰ ডিঙিত ওলমি আত্মহত্যা কৰিছিল মোৰ সেই সোণালী সপোনবোৰে। আৰু নিলিখো, যদিওবা বহু কথাই ক'ব আছিল তোমাক, বহু ৰাতি হ'ল, সময়ো যে বহু হ'ল, সেয়েহে বহি চিৎকাৰ কৰা বুলিয়েই পাতনিতে চুম্বন ঢালি দিলো। অলিখিত মমতা ভৰা আলিংগনে মই পুনৰ উভতি আহিব বিচাৰিছো মোৰ সেই মুঠ ফুটা উৰুখা কোঠাটোলৈ। আহ কি যে স্বস্তি, ইয়াত একো নাথাকিলেও আছে কেৱল নীৰৱতা, নীৰৱতা, নীৰৱতা আৰু নীৰৱতা। শেষত তুমি কুশলে থাকা, তোমাৰেই প্ৰিয়ন্তা। অ আৰু এটা কথা পৰি, আজিকালি স্রষ্টার জ্ঞান আর অবস্থানে সীমাবদ্ধ করে মোর গতি, রুদ্ধ করে মোর বাধাহীন অনুপ্রবেশ, সেয়েহে মই কেতিয়াবা হৈ পৰো কোনো রুচিহীন বিত্তহালৰ স্পর্শাতীত রুচির প্রতীক, সেয়েহে মই